সকলের প্রতি শ্রদ্ধা আর কৃতজ্ঞতা জ্ঞাপন করছি। সহযোগিতার মানে অত্যন্ত শ্রদ্ধা সহকারে মানে গ্রহণ করছো আর তেখেতসকলৰ হৈ ভৱিষ্যতৰ দিনত নিশ্চয় কাম কৰিব লাগিব। আৰু এই যাত্ৰাত যেন আগন্ত দিনত সকলো সময় দিহা পৰামৰ্শ আশীৰ্বাদ তেখেতসকলে দি যায়। আৰু সাংবাদিক বন্ধুসকল, আপোনালোককো ধন্যবাদ জনাইছোঁ। সকলোৰে সহযোগিতাৰ ভিত্তিত আজি পুনৰ ৰাজ্যখনৰ লগতে লোকসভা সমষ্টিৰ লগতে দেশৰ জনতাক সেৱা কৰাৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মোৰ ওপৰত আস্থা ৰাখি পুনৰ পোৰ্ট শ্বিপিং ৱাটাৰৱেজ দৰে গুৰুত্বপূৰ্ণ মন্ত্ৰালয় পৰিচালনা কৰাৰ দায়িত্ব অৰ্পণ কৰিছে। এই দায়িত্ব যাতে মই নিষ্ঠাৰে পালন কৰিব পাৰোঁ, সততাৰে পালন কৰিব পাৰোঁ, তাৰ বাবে যেন সকলো সময়তে অসমৰ ৰাইজৰ সহযোগিতা আৰু মৰম চেনেহ মই আশীৰ্বাদ দিছোঁ।